Hello everyone, পুনৰবাৰ স্বাগতম জনাইছো মোৰ অন্যটি ভিডিঅলে। আপোনালোকে চাবলৈ আৰম্ভ কৰিছে মোৰ YouTube চেনেল Manash Vlogs। আজিৰ পৰা দুদিনৰ আগত আজি হৈছে 18 তাৰিখ মানে 16 তাৰিখৰ দিনা মই আপোনালোকৰ কাৰণে এটা বস্তু ললো আৰু কি বস্তুটো ললো আপোনালোকক আনবক্সিং কৰি দেখুৱাই দিম। আপোনালোকে চাওকচোন, ইয়াৰ ভিতৰতে আছে। আপোনালোকে অলপ চাগে গেছ কৰিছে কি লৈছো, থাম্বনেইলটো দেখি চাগে গম পাইছে। তথাপিও আপোনালোকক মই আচলতে মই আনবক্সিং কৰা হৈ গ'ল, তথাপিও আপোনালোকক দেখুৱাবৰ কাৰণে এবাৰ আনবক্সিং কৰি দিছো। ফাৰ্ষ্টতে আপোনালোকক মই কভাৰটোকে দেখুৱাই দিছো। কভাৰটোতে দেখি চাগে গম পাই গ'ল ন, এইটো হৈছে কভাৰ আৰু আচল বস্তুটো হৈছে এইটো। তো এইটো লৈছো আপোনালোকৰ কাৰণে, আপোনালোকক ভাল ভাল কোৱালিটিত ভিডিঅ' দেখুৱাম বুলি ভাবিয়ে মোবাইলটো লৈ ললো। আৰু এইটো আপোনাৰ 128 GB আৰু যেহেতু আইফোনে ৰেমটো শ্ব' অফ নকৰে, গতিকে ৰমটো হৈছে 128 GB আৰু কালাৰটো হৈছে এইটো। আৰু তাত মই আনবক্সিং কৰিছিলোঁ, আনবক্সিং কৰোঁতে এটা ক্লিপ ৰাখি লৈছিলোঁ, ক্লিপটো চাওকচোন। একো নাই, মই যাম, মই আছোঁ দিয়ক। Wondering how to make a play all night, looking your way from out of sight, thinking I should ask if you're doing alright. You weren't easy, so hard to ignore. Pull up on your right, ask what you're drinking, ask what you like, said you look good. মই এই ফোনটো ললো যোৰহাটৰ আই ডিজিটেলৰ পৰা। আৰু এবাৰ আপোনালোকে কওক কমেণ্টত কেনেকুৱা লাগিছে কালাৰটো। ভাল লাগিছে চাগে নহয় জানো? আৰু এতিয়া মই গৈ আছো ডিব্ৰুগড়লৈ, গতিকে বাকী যিকেইটা ক্লিপ আছে এইটো ফোনে চাওক এতিয়াৰ পৰা। আৰু এতিয়াৰ পৰা যিখিনি ভিডিঅ'জ পাব আপোনালোকে এইটো ফোনৰ পাব, গতিকে চাই থাকক ভিডিঅ'টো। The dim bar light, so damn cheesy. Who'd have thought you'd fall for somebody like me? When you ask my name, তো আমি এতিয়া পাই গ'লোহি ধেমাজি। ধেমাজি টাউনখন হৈছে এখন। এইফালে আমাৰ পাপা আছে, এইফালে মা বহি আছে, আৰু আমি পাই গ'লোহি। you told me that you've been waiting for somebody like me. Somebody like me. Somebody like me. Took you out and showed you the city. How'd you let somebody so pretty? Is what they said to me. Yeah, that's what they said to me. Well, they told me I didn't stand a chance, yeah. Face value, had you at a glance, yeah. But nobody ever asked if you could dance, yeah. Well, only one who did that was somebody like me. When you asked my name, I panicked, so out of my league. And your body was so magnetic.